ধুবরির পশ্চিম জেলা কমিটির অল আসাম স্টুডেন্ট ইউনিয়নের উদ্যোগে আগমনী আঞ্চলিক আশু সহযোগিতায় পাঁচশো তম বীর চিলারায় দিবস উদযাপন এই জন্মজয়ন্তীর উপলক্ষে পরিচালনা কমিটি গঠন এবং অভ্যর্থনা কমিটির সভাপতি বিমল বড়া উপসভাপতি অলোক কুমার সাহা সম্পাদক রমণীকান্ত রায় দীপু সরকার সাংস্কৃতিক সম্পাদক কমল নাথ মঞ্চ সম্পাদক সঞ্জয় সিংহ খাদ্য সম্পাদক জীবন কৃষ্ণ সরকার প্রচার সম্পাদক সঞ্জয় শর্মা প্রশান্ত রায় ইত্যাদি বিভিন্ন ব্যক্তিরা মিলে এই অনুষ্ঠানটি অনুষ্ঠিত করে এই অনুষ্ঠানটির ফলে ওই এলাকার জনগণের মধ্যে বিশেষ উৎসাহ ও উদ্দীপনা পরিলক্ষিত হয়েছে গুয়াহাটি থেকে স্বপ্ন দত্তের রিপোর্ট বিগ নিউজ টুয়েন্টি ফোর ইন্টু সেভেন আজি আমার ডিস্ট্রিক্ট টাক্ ফোর্সর চাইল্ড ওপৰত যখন ডিস্ট্রিক্ট টাস্ক ফোর্স আছে সেই টাস্ক ফোর্সর মেম্বার আমার ডিসি অফিসর অফিস শ্রম বিভাগ আমি দুজন গেছো আমি ধোলা এরিয়ালে গেছো আগতে আমাৰ ইনফৰমেচন এটা পোৱা হৈ গৈছিলে যে ঢোলা এৰিয়াৰ আপোনাৰ কিছুমান আইৰণ গ্ৰীলৰ দোকান গেৰেজ আপোনাৰ গাড়ী ধোৱা আপোনাৰ ৱাশ্বিং চেণ্টাৰ এই এইবোৰত আপোনাৰ শিশু শ্ৰমিক তাতে কাম নিয়োজিত হৈ আছে গতিকে আমি খবৰটো পাই আমি যোৱা পৰহি আমি ছাৰ্ভেটো কৰি ল'লোঁ সত্ৰ অৰ্গেনাইজেশ্যনৰ ফালৰ পৰা এতিয়া ছাৰ্ভেটো কৰিছে কৰাৰ পিছত আমি সঠিক যেতিয়া আমি সঠিক হ'লোঁ যে বস্তুটো আমাৰ ল'ৰা ছোৱালীখিনি কাম কৰি আছে আমি আজি গৈ আপোনাৰ ঢোলা থানাৰ সহায়ত আমি সাতটা শিশু শ্ৰমিক আমি উদ্ধাৰ কৰিছোঁ এইটো হয় আপুনি ঠিকেই কৈছে যে আমি জিলা প্ৰশাসনৰ ফালৰ পৰা আমি যথেষ্টখিনি আমি উদ্যোগ লৈছোঁ এইখিনি আমি শিশু শ্ৰমিকখিনি আমি উদ্ধাৰ কৰিবৰ কাৰণে কিন্তু আমাৰ যোনখিনি আমাৰ বিশেষকৈ আমাৰ এই যোনখিনি আমাৰ দোকান পোহৰ দোকানৰ যোনখিনি আমাৰ মালিকপক্ষ আছে তেখেতসকলে সি কম দৰমহা দি শিশু শ্ৰমিক নিয়োজিত কৰিব বিচাৰে কাৰণ এজন আপোনাৰ এডাল্ট কৰ্মচাৰীক যদি নিয়োগ কৰা হয় তেতিয়া ন্যূনতম মজুৰিটো অকণ বেছিকৈ দিব লাগে গতিকে সেইকাৰণে আমাৰ সৰু সৰু ল'ৰা ছোৱালীখিনিক আপোনালোকে নিয়োগ কৰি তেখেতসকলে কম দৰমহাত তেখেতসকলক খটুৱাব বিচাৰে আৰু আমি যথেষ্টখিনি আমি এৱাৰ কৰিবলৈ বিচাৰিছোঁ আমি টাইম টু টাইম আমি এৱেৰনেছৰ ড্ৰাইভ কৰোঁ কিন্তু তথাপিও তেখেতসকলে কৰিছে কিন্তু যথেষ্ট লাষ্ট ওৱান ইয়াৰত এবছৰত যথেষ্টখিনি আমি কম কমি আহিছে আমাৰ দৰং জিলাৰ শিশু শ্ৰমিকৰ ইঞ্চিডেঞ্চটো আমাৰ এটা প্ৰচেষ্টা আছে যে আমি এইটো আমাৰ চলি থাকিব আৰু ড্ৰাইভ কৰি আমি যিমান পাৰোঁ আমি উদ্ধাৰ কৰি এইটো আমি নোহোৱা কৰিবলৈ চেষ্টা কৰিম এগেনচে অলৰেডি মই দল আজি দলগাঁৱত ধূলা থানাত আমি এফ আই আৰ লঞ্চ কৰিছোৱে গতিকে চাইল্ড লেবাৰ এক্টৰ আণ্ডাৰত ভাইলেশ্যনত তেখেতসকলৰ ছেকশ্যন থ্ৰী ভাইলেশ্যনৰ তেখেতসকলৰ এগেনষ্টে থানাফালৰ পৰা ক'ৰ্টত কেছ কৰা হ'ব ইতিমধ্যে আপোনালোকে গম পাইছে যে পাঁচ তাৰিখে আমাৰ এই চিপাঝাৰ সমষ্টিৰ এগৰাকী কংগ্ৰেছৰ সক্ৰিয় আৰু নিস্বাৰ্থ আমাৰ সেৱক কুলদ্বীপ বৰুৱা ডাঙৰীয়া বিজেপি লৈ আহিছে আৰু তেখেতৰ সৈতে আজি যিসকলে যোগদান কৰিছিল বিজেপিত সেই বিজেপিত যোগদান কৰাৰ প্ৰায় চৈধ্যগৰাকী আমাৰ চিপাচাৰ কাৰ্যালয়লৈ আহিছে আৰু আজি আমি চাৰিটা মণ্ডলৰ কাৰ্যকৰ্তাসকলৰ সৈতে তেখেতসকলৰ আমি এক মনোৰম মনোগ্ৰ আমাৰ এটা হিয়া দিয়া নিয়াই হওক বা আমাৰ প্ৰকাশ্যভাৱে তেওঁলোকৰ যি নেকি বক্তব্য এই ভাৰতীয় জনতা পাৰ্টিত কিহৰ কাৰণে আহিল আৰু কি ধৰণে তেখেতসকলে আহি পেলাই কি কৰিব খুজিছে এই ধৰণৰ কিছু আন্তৰিকতাপূৰ্ণ মনোভাৱ তেখেতসকলে ব্যক্ত কৰিছে আৰু আজি আমাৰ গোটেই যিসকল কাৰ্যকৰ্তা মূল কাৰ্যকৰ্তা সেই কাৰ্যকৰ্তাসকলৰ সৈতে এটা চিনাকি পৰ্বও আমি ইয়াত উপস্থাপন কৰিছোঁ আৰু লগে লগে মই এই কথাটোৱে ক'ব বিচাৰিছোঁ যে আজি এই চিপাঝাৰ সমষ্টিৰ আমাৰ গোটেই মণ্ডল চাৰিটাৰ সভাপতি আৰু কাৰ্যকৰ্তাসকলৰ সন্মুখত আমি সমগ্ৰ অসমবাসীক এটা বাৰ্তা দিব খুজিছোঁ যে আজি কুলদ্বীপ বৰুৱা আৰু তেখেতৰ সৈতে যিসকলে যোগদান কৰিছে আৰু ইয়াতকৈও অধিক কংগ্ৰেছৰ বা অন্যান্য মানে ৰাজনৈতিক পাৰ্টীৰ বহু লোকে যোগদান কৰিব খুজিছে আমি যোগদান কৰাৰ কাৰণে বা সংখ্যা দেখুৱাবৰ কাৰণে আমি কামটো কৰা নাই ইতিমধ্যে বহু কংগ্ৰেছৰ আমাৰ সক্ৰিয় কাৰ্যকৰ্তাই আমাৰ সৈতে কামেই কৰি আছে আৰু তেখেতসকলে আনুষ্ঠানিকভাৱে আমি যোগদান কৰিব পৰা প্ৰক্ৰিয়াটো আমি হোৱা নাই সেইটো আমি কৰিম মাত্ৰ এটাই বাৰ্তা দিছোঁ যে উন্নয়নৰ স্বাৰ্থত চিপাজাৰ সমষ্টিটোৰ এইসকল ব্যক্তি যিহেতু সমষ্টিৰ ভোটাধিকাৰ আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যিটো নেতৃত্বৰ প্ৰতি তেওঁলোকে মোহিত হৈ তেওঁলোকে ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিছে নতুন যাত্ৰা মই পাঁচ তাৰিখে ভাৰতীয় জনতা পাৰ্টীত বাজপিহত জইন কৰিছোঁ মোৰ লগত মোৰ দলীয় সতীৰ্থ বিশেষভাৱে কংগ্ৰেছ দলৰ লগত জড়িত থকা কেইজনমান সতীৰ্থই মোলৈ জইন কৰিছে আৰু তাৰপিছত আজি আমাৰ চিপাজাৰ সমষ্টিৰ সন্মানীয় বিধায়ক ডক্টৰ পৰমানন্দ ৰাজবংশী ডাঙৰীয়া আহ্বানক্ৰমে আমি আজি এই সভাকক্ষত উপস্থিত হৈছোঁ তেখেতৰ আহ্বানক্ৰমে ইয়াত আমাক আজি পৰিচয় এটা চিনাকি কৰি দিয়াৰ যি হেৰি পৰিচয় স্থাপন কৰিছে তাত আমি সুখী হৈছোঁ আৰু ভাৰতীয় জনতা পাৰ্টীৰ কৰ্মকৰ্তাসকলক ইয়াত লগ পাই আমি সঁচাকৈয়ে এনেকুৱা লাগিছে যেন আমি আগৰ পৰাই লগ পাই আছোঁ এনেকুৱা এটা অনুভৱ হৈছে কাৰণ তেওঁলোকে আমাক ইমান ভালকৈ ইয়াত আমাক ৰিচিভ কৰিছে একচেপ্ট কৰিছে যে আমি ইয়াত অভিভূত হৈ গৈছোঁ গতিকে মই ভাবোঁ যে চিপাঝাৰ সমষ্টিৰ উন্নয়ন এক নম্বৰ প্ৰথম প্ৰধান সমষ্টিৰ উন্নয়নৰ উদ্ধত একো নাই আমি চিপাঝাৰক ভাল পাওঁ মই চিপাঝাৰৰ ব্যক্তি মই চিপাঝাৰ সমষ্টিক ভাল পাওঁ চিপাঝাৰ সমষ্টিৰ মানুহক ভাল পাওঁ গতিকে চিপাজাৰ সমষ্টিৰ উন্নয়নৰ কাৰণে মই ইয়াত আহিছোঁ আৰু ডক্টৰ পৰমানন্দ ৰাজবংশী তেওঁৰ যি কাম ইয়াত চলি আছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত চিপাঝাৰত যি কাম কাজ আৰম্ভ হৈছে এইবিলাক কাম যাতে আমি আৰু ভালকৈ কৰিব পাৰোঁ তেনেকুৱা স্বাৰ্থত মই দলত যোগদান কৰিছোঁ আৰু অনাগত দিনত তেখেতৰ লগত থাকি চিপাঝাৰ সমষ্টিৰ উন্নয়নৰ কাম কৰি যাম বুলি মই প্ৰতিজ্ঞাবদ্ধ ৰাখিছোঁ কিন্তু বহুত মানুহ আহিব বিচাৰিছে মনত যোগাযোগ কৰি আছে